আজি বহুদিনৰ পিছত আপোনালোকৰ মাজলৈ মই এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু মই এই ৰেচিপি ভিডিঅ'টোত আপোনালোকক দুবিধ ৰেচিপি বনাই দেখুৱাম। মই আজি বনাবলৈ লৈছোঁ সজিনা পাতৰ পকৰি আৰু পিটিকা। এই ৰেচিপি দুটা ৰন্ধন প্ৰণালীটো জনোৱাৰ আগতে মই সজিনা পাতৰ গুণাগুণ সম্পৰ্কে মই যিখিনি জানো সেইখিনি আপোনালোককো জনাব বিচাৰিছোঁ। বজাৰত যেতিয়া সজিনা ওলায় তেতিয়া আমি সজিনা আনি খাওঁ, কিন্তু পাতবোৰহে আমাৰ সাধাৰণতে খোৱা নাযায়, নহয়নে বাৰু? আমাৰ প্ৰায়বোৰ মানুহৰ ঘৰতে সজিনা গছ থাকে আৰু সজিনা গছৰ উপকাৰিতাৰ বিষয়ে সকলোৱে জানে। তথাপিও সজিনা গছৰ পাতটো অকণমান তিতা কাৰণে বহুতে খাবলৈ বেয়া পায়। বিশেষকৈ সজিনা গছৰ পাতটো আমি গৰমৰ দিনতকৈ ঠাণ্ডাৰ দিনত খোৱাটো বহুত বেছি প্ৰয়োজনীয়। অৱশ্যে মাজে মাজে গৰমৰ দিনতো খাব লাগে, যিহেতুকে এই সজিনা পাত আমাৰ শৰীৰৰ কাৰণে বহুত বেছি উপকাৰী। এই সজিনা পাতে আমাৰ লিভাৰ ফাংচন ষ্ট্ৰং কৰি ৰাখে, লগতে পেটো চাফা কৰি ৰাখে। আৰু যিসকলৰ ডায়েবেটিছ আছে, থাইৰয়ড আছে, তেওঁলোকৰ বাবেও ভাল, আৰু যিসকলৰ হাই প্ৰেছাৰ আছে তেওঁলোকৰ কাৰণেও হেনো ভাল। মুঠতে সজিনা পাত হৈছে এক মহ ঔষধ। এতিয়া আহোঁ মই যিটো ৰেচিপি বনাম সেইটোলৈ। সজিনা পাতখিনি ধুই লোৱাৰ পিছত মই তাত কেইচামুচমান বেচন দিলোঁ। যিমানখিনি পাত লৈছোঁ সেই অনুপাতে বেচন দিছোঁ, লগতে পিঁয়াজ দিছোঁ আৰু সৰু সৰুকৈ কাটি থোৱা নহৰু, জলকীয়া আৰু সোৱাদ অনুযায়ী নিমখ আৰু হালধি। গোটেইখিনি দিয়াৰ পিছত মই ভালদৰে মিহলাই ল'লোঁ আৰু ইয়াত ইচ্ছা কৰিলে চাউলৰ গুড়িও দিব পাৰি। চাউলৰ গুড়ি দিলে আৰু বেছিহে ভাল হয়, মচমচীয়া টাইপ হয়। যি নহওক, মই এতিয়া গোটেইখিনি মিহলাই ল'লোঁ। এতিয়া মই এটা কেৰাহী জুইত উঠাই দিলোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত তাত অকণমান মিঠাতেল দি এটা এটাকৈ পকৰিকেইটা ভাজিলোঁ। এই সজিনা পাত আমি যিকোনো পদ্ধতিৰে খাব পাৰোঁ। দাইলত কেতিয়াবা কেঁচাই দি নাইবা ৰ'দত শুকাই গুড়ি কৰি সেই গুড়ি কেতিয়াবা দাইলত দি নাইবা ভাজিত দি যিকোনো পদ্ধতিৰে আমি ইয়াক সেৱন কৰিব পাৰোঁ। এই পাতবিধৰ যে ইমান বেছি উপকাৰিতা আছে মই নিজে গম পোৱাৰ পিছত মই নিজে আচৰিত হৈ গৈছিলোঁ। সজিনা গছৰ ঠাৰি, পাত, লগতে আকৌ ফুলবিধৰ এনেও ভাল। গতিকে গোটেইবোৰ বস্তুৱে কিবা নহয় কিবা প্ৰকাৰে সেৱন কৰাটো আমাৰ শৰীৰৰ কাৰণে বহুত বেছি প্ৰয়োজনীয়। যি নহওক, মোৰ এইপিনে পকৰিকেইটা হৈ গ'ল আৰু যদিও ইয়াক তিতা বুলি কয়, মই কিন্তু পকৰিকেইটা খাই একেবাৰে তিতা পোৱা নাছিলোঁ। এইবাৰ আহিছোঁ মোৰ দুই নম্বৰ ৰেচিপিটোলৈ। এইটো হৈছে সজিনা পাতৰ পিটিকা। পিটিকা বনাবৰ কাৰণে সজিনা পাতখিনি মই ভালদৰে ধুই মেলি লোৱাৰ পিছত কুকাৰত সিজিবলৈ দিলোঁ। পাত যদিও কম আছিল, মই পানী অকণমান বেছিকৈ দিছিলোঁ কাৰণ সজিনা পাতবোৰ দেখিবলৈ যদিও কোমল, সিজোতে অকণমান সময় লাগে। আৰু মই সেয়ে কুকাৰত দুই চাৰিটা চিটি মাৰিবলৈ দিছিলোঁ আৰু এয়া মোৰ সজিনা পাতখিনি বইল হৈ গ'ল। আমি সচৰাচৰ যেনেদৰে পিটিকা বনাওঁ তেনেদৰেই বনালেই হ'ল আৰু। আৰু সজিনা পাতৰ লগত দিবৰ বাবে মই এটা আলুও ভাতৰ লগত একেলগে সিজিব দিছিলোঁ। এতিয়া মই আলুটো আৰু সজিনা পাতখিনি দুয়োবিধে একেলগে পিটিকা বনাম। আৰু ইয়াৰ লগত মই দিছোঁ পিঁয়াজ, জলকীয়া আৰু লগতে ধনিয়া পাত দিব পাৰিলে আৰু বেছি ভাল। যি যি পিটিকাত আমি দিওঁ গোটেইবোৰে দিব পাৰি। আৰু এনেদৰে মই আজি পিটিকাখন বনালোঁ। সজিনা পাতৰ পিটিকাখন খায়ো মোৰ বহুত বেছি ভাল লাগিছিল। অৱশ্যে মই যিটো খাই ভাল পাইছোঁ সেইটো আপোনালোকে ভাল নাপাবও পাৰে, কিন্তু সকলো বস্তুৱে অকল সোৱাদৰ ওপৰত ভিত্তি কৰিয়ে খাব লাগিব যে সেয়া নহয়। কিছুমান বস্তু আমি শৰীৰৰ ভালৰ কাৰণেও খাব লাগে। যিহেতুকে প্ৰচুৰ পৰিমাণে ভিটামিন থকা এই পাতবিধৰ বিষয়ে মই গম পালোঁ, গতিকে আপোনালোককো জনাওঁ বুলি মই এই ভিডিঅ'টো বনাইছিলোঁ। গতিকে ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনে পালে জনাব। আজিলৈ আহিলোঁ, বাই বাই।